নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ সকলোকে। আৰু অসম চৰকাৰৰ আপোনালোকৰ আহিছে টিচাৰ ৰিক্ৰুইটমেণ্ট, শিক্ষকৰ ভেকেঞ্চি খালী হৈছে। আজি এডভাৰ্টাইজমেণ্ট আহিছে দুখনকৈ, আৰু এডভাৰ্টাইজমেণ্টকেইখন এল পি আৰু ইউ পিৰ কাৰণে আহিছে। টোটেল ভেকেঞ্চি আছে 5320টা। তো এই পোষ্টবিলাকত আপোনালোকৰ ফুল কোৱালিফিকেশ্যন কিমান লাগিব, কেনেদৰে এপ্লাই কৰিব, সকলোখিনি ইনফৰ্মেশ্যন জনাই দিয়া হ'ব। তো এতিয়া আপোনালোকৰ লাষ্ট ডেট দিয়া আছে 1 মাৰ্চ দিছে। আৰু ডিৰেক্টৰ অফ এলিমেণ্টাৰী এডুকেশ্যন তথা ডি ডাব্লি আসামৰ ফালৰ পৰা এই ভেকেঞ্চিখিনি আহিছে টিচাৰৰ। এছিষ্টেণ্ট টিচাৰ ইন লোৱাৰ আৰু আপাৰ প্ৰাইমেৰী টিচাৰ, লোৱাৰ এল পি আৰু ইউ পি দুটাৰ কাৰণে আহিছে ভেকেঞ্চিখিনি। এছিষ্টেণ্ট টিচাৰ এল পি আৰু এছিষ্টেণ্ট টিচাৰ ইউ পি, আৰু লোৱাৰ প্ৰাইমেৰীত আহিছে 3887টা, আপাৰ প্ৰাইমেৰীত আহিছে 1433টা। দৰমহা দিছে 14,000 টকাৰ পৰা 70,000 টকা দিছে। ডিষ্ট্ৰিক্ট ৱাইজত ভেকেঞ্চিখিনি অতি সোনকালে আপোনালোকৰ আহিব, যিটো ভেকেঞ্চি বেকআপ হয় লিষ্টটো, আৰু ইয়াতে আপোনালোকে এইখিনি দেখা পাব। আৰু এজটো দিয়া আছে মিনিমাম 18 বছৰৰ পৰা মেক্সিমাম 40 বছৰ দিছে। লগতে এজ ছিলেকশ্যন আপোনালোকে পাব, অ' বি চি এম অ' বি চি 43 বছৰ, এক্স ছাৰ্ভিচমেণ্ট 42 আৰু এছ টি এছ চি 45লৈকে পাব। লগতে পি ডাব্লিউ ডি কেণ্ডিডেটে ইয়াতে এপ্লাই কৰিব পাৰিব, 50 ইয়েৰ্ছলৈকে দিছে। এখন স্মল ফেমিলি নৰ্মছ লাগিব, যিটো দুটা ল'ৰা ছোৱালীৰ তলত আছে নে, তাৰ এখন ডিক্লেৰেশ্যন ফৰ্ম আপোনালোকে ফিল আপ কৰি আপলোড কৰিব লাগিব এপ্লাই কৰোঁতে। আৰু ইয়াতে কিছুমান ইনষ্ট্ৰাকশ্যন দিয়া আছে, ইয়াতে আসাম ডেট আৰু চেণ্ট্ৰেল ডেট দুটা কেণ্ডিডেটে এপ্লাই কৰিব পাৰিব। এডুকেশ্যন কোৱালিফিকেশ্যন যিটো এল পি এছিষ্টেণ্ট টিচাৰ, তেওঁলোকে হায়াৰ ছেকেণ্ডেৰী পাছ কৰিব লাগিব 50%, লগতে লাগিব দুবছৰৰ যিটো ডি এল এছ চাৰ্টিফিকেট সেইটো লাগিব, নাইবা আপোনালোকে হায়াৰ ছেকেণ্ডেৰীৰ লগত 45% যিটো ডিৰেক্টৰ অফ এলিমেণ্টেৰী এডুকেশ্যন তথা ডি এল এডৰ চাৰ্টিফিকেট আছে তেতিয়া পাৰিব, এন চি টি অধীনত হ'ব লাগিব। নাইবা আপোনালোকে হায়াৰ ছেকেণ্ডেৰীৰ লগতে 50% সহ যদি আপোনালোকে যিটো বেচেলৰ অফ এলিমেণ্টেৰী এডুকেশ্যন, তেতিয়া 4টা অপশ্যন দিছে, 4টা অপশ্যনৰ যিকোনো এটা আপোনালোকৰ লাগিব। মিনিমাম হায়াৰ ছেকেণ্ডেৰী তাৰপৰা লাগিব তাত 50%, আৰু তাত লগতে লাগিব ডি এল এড। টেট কোৱালিফিকেশ্যনো ইয়াতে লাগিব আপোনালোকৰ, টেট পাছ কৰিব লাগিব, টেট ফৰ এল পি, এল পি ইয়াতে আপোনালোকে পাছ কৰিব লাগিব এল পি টেট। এছিষ্টেণ্ট টিচাৰ ইউ পি, ইয়াতে কোৱালিফিকেশ্যন বিচাৰিছে ইউ জি চি অধীনত দুবছৰ ডিৰেক্টৰ অফ এলিমেণ্টেৰী এডুকেশ্যন ডি এল এড, বা বি এড থাকিব লাগিব, বি এড স্পেচিয়েল এডুকেশ্যনটো থাকিব লাগিব, গ্ৰেজুৱেট লাগিব প্ৰাৰ্থীজন, তাৰপিছত ডি এল এড বি এড এইখিনি থাকিব লাগিব। টেট কোৱালিফিকেশ্যন ইয়াতে বিচাৰিছে আসাম টেষ্ট ইউ পিৰ কাৰণে লাগিব, ছায়েন্স টিচাৰ ইউ পিৰ কাৰণে আছে, বি এছ চি পাছ কৰিব লাগিব, দুবছৰৰ ডি এল এড চাৰ্টিফিকেট লাগিব, নাইবা বি এড হ'লেও হ'ব, ডি এডৰ স্পেচিয়েল এডুকেশ্যন আৰু বি এডৰ স্পেচিয়েল এডুকেশ্যনৰ চাৰ্টিফিকেট লাগিব। লগতে টেট কোৱালিফিকেশ্যন লাগিব, টেট ফৰ ইউ পি এছ বিচাৰিছে ছায়েন্স আৰু মেথমেটিক্স ছাবজেক্টত। আৰু ইয়াৰ লগতে আপোনালোকে অনলাইন আবেদনখিনি 17 ফেব্ৰুৱাৰীৰ পৰা কৰিব পাৰিব। আৰু ইয়াতে এইখিনি ডকুমেণ্ট লাগিব যেতিয়া আপোনালোকে বিচাৰিছে, এছ এছ মাৰ্কশ্বিট বা এডমিট বিচাৰিছে, এছ এছ এল চি, ডি এল এডৰ আপোনালোকৰ চাৰ্টিফিকেট লাগিব, লগতে মাৰ্কশ্বিট লাগিব এ টেট নাইবা চি টেটৰ, আপোনালোকে য'তে কোৱালিফিকেশ্যন আছে, আসাম টেটত যদি আছে তাতো পাৰিব, যদি চেণ্ট্ৰেল টেটৰ চাৰ্টিফিকেট আছে তাতো পাৰিব, এন চি চি থাকিলে দিব পাৰে, পি আৰ চি লাগিব। তো এইখিনি ডকুমেণ্ট যিসকল কেণ্ডিডেটৰ আছে বা কোৱালিফিকেশ্যন আছে, সেইখিনি কেণ্ডিডেটে 17 ফেব্ৰুৱাৰীৰ পৰা লাষ্ট ডেট দিছে 1 মাৰ্চ, তাতে এপ্লাই কৰিব পাৰিব। ইয়াতে আপোনালোকৰ মাৰ্কছ বি লাগিব হায়াৰ ছেকেণ্ডেৰীৰ লগত, 50% লাগিব, ডি এল এ লাগিব, লগতে আসাম টেটত বা চেণ্ট্ৰেল টেটত পাছ কৰিব লাগিব। সেইকেইটা কোৱালিফিকেশ্যন থাকিলে আপোনালোকে পোষ্টখিনিত 17 ফেব্ৰুৱাৰীৰ পৰা এপ্লাই কৰিব পাৰিব। এডভাৰ্টাইজমেণ্টৰ ডিটেইলছ মই দি দিছোঁ ডিছক্ৰিপশ্যনত, এইখিনি আপোনালোকে চাব। টুইটাৰ ইমানেই, ধন্যবাদ।